নমস্কাৰ মই লক্ষ্য যদি আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল RLJ ফেমিলি ব্লগ আসামলৈ স্বাগতম জনাইছোঁ আশা কৰোঁ আপোনালোক সকলো ভালে আছে মোৰ চেনেলত আপোনালোকে মোৰ ডেইলি লাইফৰ কিছু অংশ ট্ৰেভেল ভিডিঅ'ৰ লগতে ৰেচিপি ভিডিঅ' দেখিবলৈ পাব মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে সাপোৰ্ট কৰি যাব বুলি আশা ৰাখিছোঁ আপোনালোকৰ পৰা আজি তেনেহলে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আজি এটা স্পেচিয়েল মাছৰ ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ বাবে কচুথুৰিৰ লগত মাছ ৰান্ধিম আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব লগতে কেনে পালেও কমেন্ট কৰি জনাব এই আৰু তেনেহলে আজিৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু ৰেচিপিটোৰ কাৰণে প্ৰয়োজনীয় বস্তুবোৰ মই যোগাৰ কৰি লৈছোঁ হল মাছ লৈছোঁ মই ইয়াত মাছখিনি অলপ সৰু সৰুকৈ কাটি লৈছোঁ তাৰপিছত লৈছোঁ অলপ মগু দাইল কমকৈ আৰু পানী আধা ঘণ্টামানৰ আগতে তিয়াই ৰাখিছোঁ আৰু দুটা পিঁয়াজ কুটি লৈছোঁ দুটা কেঁচা জলকীয়া আদা নহৰু পিছা এচামুচ মান ধনিয়া কেইখিলামান লৈছোঁ আৰু এটা আলু মানে চিটি চিটি কৰি এনেদৰে কাটি লৈছোঁ দেখুৱাৰ ধৰণে ভিডিঅ' আৰু গৰম মছলাৰ ভিতৰত মই লৈছোঁ অলপ মানে এচামুচ সৰু চামুচেৰে এচামুচ চাইজত আৰু গৰম মছলা এচামুচ ধনিয়া পাউডাৰ এচামুচ ইয়াত অলপ জ্বলা ইউজ কৰিম যিহেতু সেইকাৰণে জালুকৰ গুড়াও লৈছোঁ সৰু সৰুকৈ দুচামুচ কেইটামান গোটা জিৰা আৰু আদা নহৰু নিমখ আৰু হালধি প্ৰয়োজন অনুসৰি লৈছোঁ আৰু ইয়াত হৈছে মেইন মানে কচু দি ৰান্ধিম ন সেইটো কাৰণে কচু থুৰ অলপ মানে কাষতে গজি আছিলে এওঁ কাটি আনিলে বাৰীৰে হয় আৰু কচুটো ধুনীয়াকৈ ধুই এনেদৰে তিয়াই ৰাখিছোঁ কুটি পেলাই এতিয়া ৰেচিপিটো বনাওঁ আৰু কেৰাহীত তেল গৰম হোৱাৰ লগে লগে প্ৰথমতে মই মাছখিনি ফ্ৰাই কৰি ল'ম কিছুমানে এনেকৈ ধৰক গ্ৰেভি টাইপত বনালে মানে হাফ ফ্ৰাই কৰে মাছটো মই আকৌ ফুল ফ্ৰাই কৰিলে ভাল পাওঁ সেইকাৰণে সম্পূৰ্ণ ফুল ফ্ৰাই কৰি ল'ম আৰু প্ৰথমতে মাছখিনি ৰঙা হৈ আহিছে ৰঙচুৱা হৈ আহিছে আৰু ফ্ৰাই কৰা হৈ গৈছে মাছ তাৰপিছত সেই একেখিনি তেলতে মই কেইটামান গোটা জিৰা দি দিলোঁ প্ৰথমতে তাৰপিছত পিঁয়াজখিনি দি ভালকৈ লৰাই দিছোঁ কেঁচা জলকীয়া দুটাও ইয়াত এতিয়া লগতে দি দিছোঁ দুখিলামান মান ধনিয়াও মই এনেকৈ কাটি দিছোঁ তেলতে পিঁয়াজখিনি অলপ আধা মানে আৰু অলপ জাষ্ট ৰঙচুৱা হোৱাৰ পিছতে মই ইয়াত আদা নহৰুৰ যোনখিনি পেষ্ট ৰাখিছিলোঁ পেষ্ট মানে এনেই থেতেলিয়াই লৈছিলোঁ সেইখিনিও দি দিম এতিয়া পিঁয়াজখিনি ধুনীয়াকৈ ৰঙচুৱা হোৱালৈকে ভাজিম আৰু এইখিনিতে মই আলু কেপিচো দি দিছোঁ ইয়াতে আলু কেপিচ মই প্ৰথমতে অলপ হাফ ফ্ৰাই কৰি ল'ব লাগিছিলে কিন্তু কৰা নহ'ল কাৰণে এতিয়া পিঁয়াজৰ লগতে দি দিছোঁ অলপ আলুখিনি ৰঙা হোৱাৰ পিছতে মই ইয়াত যোনখিনি গৰম মছলা নিমখ হালধিৰ পৰা সকলোখিনি একেলগে গোটাই ৰাখিছিলোঁ যিহেতু ইয়াতে এইখিনি একেলগতে দি দিছোঁ ধুনীয়াকৈ লৰাই মানে সম্পূৰ্ণ গোটেইখিনি মানে মিক্স হৈ যোৱালৈকে ভাজিম পিঁয়াজটো যেতিয়া ৰঙচুৱা ভালকৈ হৈ আহিব তেতিয়া মই এইখিনিতে মানে যোনখিনি তিয়াই ৰাখিছিলোঁ কচুখিনি দি দিম ইয়াত কচুখিনি দিয়া হৈ গ'ল এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম গোটেইখিনি আৰু অলপ কচু পাতটো মানে জহি যোৱা নিচিনা হ'লে তাত তিয়াই ৰখা মগু দাইলখিনিও দি দিম এতিয়া ধুনীয়াকৈ গোটেইখিনি মিক্স কৰি ল'ম আৰু ঢাকন লগাই ঘনকৈ লৰাই মিক্স কৰিম তাৰপিছত ইয়াত মই একেবাৰে দিয়া নাই পানীটো অলপ এগিলাচমান পানী মানে প্ৰথমতে দি দিছোঁ আৰু 1 কাপ পানী প্ৰথমতে দি পুৰা ঢাকন লগাই ল'লোঁ পানীখিনি সম্পূৰ্ণ ধুনীয়াকৈ শুকাই যোৱাৰ পিছত প্ৰয়োজন অনুসৰি যিমানখিনি মানে গ্ৰেভি লাগে আৰু সেইটো হিচাপত পানীখিনি একেবাৰে দি আৰু ফ্ৰাই কৰি ৰখা মাছ কেইপিচো দি পেলাই এতিয়া ধুনীয়াকৈ মানে কমচে কম 10 মিনিট সম্পূৰ্ণ মানে হাই ফ্লেমত উতলিবলৈ দিম আৰু ইয়াত ঔটেঙা হোৱা হ'লে বেছি ভাল আছিল কিন্তু ঔটেঙা যিহেতু নাছিলে মোৰ ওচৰত সেইটো কাৰণে মই ইয়াত অলপ নেমু ৰস দি দিছোঁ মানে নেমু চেপি দিছোঁ আৰু ঔটেঙা কাম কৰিবৰ কাৰণে
দেখিছে নহয় 10 মিনিট হোৱাৰ পিছত ধুনীয়াকৈ গ্ৰেভিখন মানে ধুনীয়া এটা টেক্সচাৰত আহি গ'ল আৰু চব্জিখন চাওকচোন দেখিবলৈতো ভালেই লাগিছে বাৰু খায়ো ভালেই লাগে এইটো এনেকৈ আমিতো মাজে মাজে খাই থাকোঁ আপোনালোকে যদি নাই খোৱা তেনেহ'লে এবাৰ ঘৰত ট্ৰাই কৰি চাবচোন এনেদৰে ভাল লাগে কচু মাছৰ লগত অৱশ্যে বহুতে খায়ে চাগে এনেদৰে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে শেষত সদায় কোৱাৰ দৰে আকৌ কৈছোঁ যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব লগতে কাষতে থকা বেল আইকনটো টিপি দিব তেতিয়া মোৰ আহিবলগীয়া নতুন ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে সোনকালে পাই থাকিব তেনেহ'লে আজিলৈ আহোঁ আৰু পুনৰ নতুন এটা ৰেচিপি লৈ অহাৰ আশাৰে